নগেন মোক কিবা খাবলৈ দিয়ে না দুদিনৰ পৰা একোই খোৱা নাই মই এই সপ্তাহৰ পৰা খোৱা বস্তু কেনেকুৱা দেখি পোৱা নাই তোমাক কৰ পৰা খোৱা ও নগেন কিবা কৰে না মোৰ বহুত ভোক লাগিছে মোৰ লগত এটা বুদ্ধি আছে তুমি যদি শুনা দুজনে পেট ভৰাই খাব পাৰিম কি কথা সোনকালে কোৱা মই ভোকত থাকিব নোৱাৰো তেতিয়াহলে শুনা গম পালে আমাক পিটিব মই থাকতে তই একো চিন্তা কৰিব নালাগে তেতিয়াহলে বলা আহা সেইখন টেবুল খালি আছে তাতে গৈ বহো নগেন সোনকালে বেটাৰক মাতা মই আৰু অলপ সময় ৰ'ব নোৱাৰো হোটেলৰ মানুহ আছে নে স্যাৰ মাতিছিলে নেকি মোক মোক আজি এই স্যাৰ ক'লে কি যে ভাল লাগিল ক'ত থাকা ন স্যাৰ কোৱাচোন তোমালোকে কি কি খাবা তোমালোকৰ হোটেলত কি কি আছে সবে লৈ আহ নগেন তুমি কি খাবা কোৱা ইমানবোৰ বস্তু তুমি অকলে খাবা বেটা তোমাৰ হোটেলত যি যি খোৱা বস্তু আছে সব 2 প্লেট কৈ লৈ আহ ইমানবোৰ বস্তু তুমি দুজনে খাবা তোমাৰ খাইছো নেকি তুমি সোনকালে গৈ লৈ আহা আনিছো স্যাৰ সোনকালে লৈ আহা আকৌ নগেন খোৱা বস্তু অৰ্ডাৰটো দিলো পিছত মাৰ দেখালে হ'ল প্ৰথমতে পেট ভৰাই খাই লোৱা পিছত দেখা যাব কি হয় ইমান দেৰি কিয় সোনকালে দিয়া আৰু বেলেগ খাবলৈ নাই স্যাৰ কোন যে ভিখাৰী হোটেলত আহিলো মই আৰম্ভ কৰো আৰু থাকিব নোৱাৰো এতিয়াহে শান্তি পালো নগেন এতিয়া কি কৰো মই যি কৈছো তুমি তাকে কৰা ল'ৰা স্যাৰ মোক মাতিছিলে নেকি মিঠাই নাই নেকি আছে স্যাৰ কিমান খোৱা তুমি জানো নেকি বেছি কথা নকবি তোমাৰ বাপেৰ খাইছো নেকি সোনকালে লৈ আহ ৰবা আনিছো নগেন ৰবা তোমাৰ মুখত মাখি পৰিছে মাখিটো লুকুৱাই থ পিছত কামত দিব এইটো লোৱা স্যাৰ মিঠাই তুমি ইয়াৰ পৰা যোৱা আৰু বিলখন লৈ আহা নগেন বিল কৰ পৰা দিবিতে পইচাচোন এটকাও নাই মই থাকোতে তুমি একো চিন্তা কৰিব নালাগে ল'ৰা কি হৈছে জানোৱাৰ কি কলি তই একো নকওঁ স্যাৰ কেনেকুৱা তোমাৰ হোটেল কিয় আমাক মাৰিব খুজিছা নেকি কি হৈছে স্যাৰ এই মিঠাইবোৰত দেখোন মৰা মাখি পৰিছে মাখি কৰ পৰা আহিল ইয়াত মাখি পকা একো আহিব নোৱাৰে তুমি কি আমি মাখি আনা বুলি ভাবিছা নেকি আনিবও পাৰা কিনো ডাঙৰ কথা কি কলি তই ৰবা বেলেগ আনি দেও তোমাৰ ফাল্টু মিঠাই নালাগে বলো আমি ইয়াৰ পৰা যাওঁ বিলটো দিয়া তোমালোকৰ কিহৰ বিল লাগে তোমাক খোৱাৰ বিল নিদিও বিল কি কৰিবি ৰবা তোমাক দেখুৱাই আছো নগেন মোক বুচোৱা তই পইচা নিদিবি কোৱা এতিয়া পইচা দিবি নে নাই তই স্যার
পইচা নোহোৱাকে খাবলৈ আহিছা খাল মাজাগে বলা নগেন ফুল মজাটাই ভাল হব নগেন তোমার বুদ্ধিগুলো মোক খাল মাজিব লগা হৈছে মই অকলে খাইছো নেকি তুমি এজন মোৰ লগত গৰুক খুৱাই দিছা সোনকালে কৰা এইবিলাকত ধুব লগা আছে